Hello viewers, welcome back to my channel Assamese Explorer আৰু মই হিমাংশু আজি এটা DRL অৰ্ডাৰ কৰিলো DRL মানে হল ডে টাইম ৰানিং লাইট আৰু এটো DRL ৰ লগত আছে ফ্লোটিং ইন্ডিকেটৰ আৰু এটো মই Amazonৰ পৰা অৰ্ডাৰ কৰিলো এটো টোটাল প্ৰাইস মই পে কৰিছো 497 আৰু একচুয়ালি দামটো আছিল 350 মান আছিল আৰু তাৰ লগত 161 শিপিং চাৰ্জ মিলি টোটাল 497 পে কৰিলো আৰু ইয়াৰ ভিতৰত কি আছে এতিয়া Let's unbox it. So, etu hol light to easy to install. Yata diya ase gutekhini positive connect to running cable etu belek bhasha likha ase ni KB likha ase. So, ekhini bostu aru yata bostu yata ase bitorta DRL to. Yata kiman thickness ase ki kotha gutekhini dekho ase. Waterproof hoy IP65 rainproof, shockproof, anti corrosion, anti rust aru dust proof gutekita ase. আৰু কেনেকৈ কৰিব লাগে মেড ইন চাইনা বস্তু লগাব লাগিব উপায় নাই এইবিলাক সো চাওঁ ভিতৰত কি ওলায় ওকে ইয়াতে ডাইৰেক্ট থাকে পেকেজিঙত একটা হ'ল লাইট কিটা ইয়াত আছে আঠা পাছফালে আৰু ইয়াতে এটা ষ্টিক কৰিব লাগিব ডাইৰেক্ট আৰু আমি DRL টো লগাম এখন টিয়াগো গাড়ীত টাটা টিয়াগো সো তাৰ কাৰণে অৰ্ডাৰ কৰা আছে আৰু LED খিনি আছে এটা সাইডে আপুনি যদি ইনষ্টল কৰিব চাব লাগিব এটা সাইডটো ফ্ৰী থাকে আৰু এটা সাইডে LED খিনি থাকে সো LED খিনি যিটো সাইডে থাকে সেইটো সাইডে ইনষ্টল কৰিব লাগে আৰু এটা আমি আগতে এবাৰ বেটাৰী লগাই টেষ্ট কৰি চাই লম সেইখিনি আপোনালোকক মই দেখুৱাই দিম কমপ্লিট ইনষ্টলেচন প্ৰসেছ কেনেকৈ হ'ব সো এইখিনি দেখাই থাকিম আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক আৰু এনজয় কৰক So, প্ৰথমতে লাইট কিটা টেষ্ট কৰি লম ঠিক আছে নে নাই ঠিক আছে ঠিক আছে সো এটো মই তেনেকৈ টেষ্ট কৰি ললো আৰু এটা ইনষ্টলেচন হ'ব ইনষ্টলেচন হতে এই লাইনটো আগলৈ দিব লাগিব গতিকে এইটো এফালে কৰিব আৰু এইটো এফালে কৰিব নাই চাই লওঁ So লাইট কিটা লগালো এটা কথা কৈছো যেটো লাইট অৰ্ডাৰ কৰিছো তাৰ তলফালে যেটো আঠা লগাই থোৱা থাকে যেটো ডাবল গাম থাকে তাৰ মানে আঠাটো ইমান ভাল নহয় সো আমি ফেভিকুইক ইউজ কৰিছো আৰু ফেভিকুইক ইউজ কৰি কেনেকৈ লাইটটো লগাইছো আপোনালোকে চাই লওক লেফট আৰু ৰাইট লিখাই আছে আৰু যেহেতু বস্তুটো যেটো ফ্লোটিং ইন্ডিকেটৰটো এফালৰ পৰা যায় সো আমি এফালৰ পৰা ইউজ কৰিছো ওয়াৰিংটো এটো সাইডৰ পৰা থাকিব হিটো সাইডৰ পৰা নাথাকে আৰু হিটো সাইডে তেনেকৈ লগাই লৈছো আৰু এতিয়া মই ওয়াৰিংখিনি কৰি আছো ওয়াৰিংখিনি তিনডাল থাকে এডাল থাকে গ্ৰাউণ্ড আৰু বাকি এডাল DRL ৰ কাৰণে আৰু এডাল ইন্ডিকেটৰৰ কাৰণে ইন্ডিকেটৰ দি দিম আৰু DRL ৰ যেটো DRL ৰ মই কোড দিম আপোনালোকক দেখাম সো চাই থাকক ভিডিঅটো সো আমি যিখন টিয়াগত কৰি আছো টিয়াগখনৰ এটা মই ৰিলেৰ পৰা দিম একচুয়ালি এটো ইগনিশন ৰিলে কাৰণ ইগনিশন অন হলে লাইট DRL অন হ'ব লাগিব আৰু ইন্ডিকেটৰ জ্বলিব লাগিব প্লাস ইগনিশন যদি অফ হয় তেতিয়া হলে DRL অফ হৈ যাব লাগিব সো ইগনিশন ৰিলেৰ পৰা দিম সো ইগনিশন ৰিলেত মই কেনেকৈ দিছো সেইটো যদি জানিব বিচাৰে মোক ইনবক্স কৰিব আৰু মই তেতিয়া আপোনালোকক জনাই দিম কেনেকৈ দিব লাগে কোনটো দিব লাগে তাৰ পাছতে গাড়ীখনৰ লুকটো যেটো লুকটো চাম সো আপোনালোকে দেখা পাইছে এতিয়া DRL জ্বলিব জ্বলাৰ পিছত সো এটো DRL জ্বলি থাকিব এনেকৈ দেখা পাইছে এটা DRL হয় আৰু ইয়াত যেতিয়া ইন্ডিকেটৰ জ্বলি যাব কেনেকুৱা হ'ব চাব সো এটা ফ্লোটিং ইন্ডিকেটৰ দেখা পাইছে আপোনালোকক মই সম্পূৰ্ণ লুকটো দেখাই আছো গতিকে এটোই হয় আৰু হেডলাইট জ্বলি থাকোতে তেতিয়াও ইন্ডিকেটৰ যেতিয়া জ্বলিব হেতু আপোনালোকে দেখা পাব ফ্লোটিং ইন্ডিকেটৰটো সো এটোই কথা
কৰিলোঁ আপোনালোকক মই দেখাই দিলোঁ ইণ্ডিকেটৰ জ্বলি আছে বাৰু ঠিক আছে গতিকে যদি আপোনালোকে কেনেকৈ কৰিলোঁ কানেকশ্যনটো সেইটো যদি জানিব বিচাৰে মোক ইনবক্স কৰিব কমেণ্ট কৰিব আৰু কমেণ্ট কৰিলে মই আপোনালোকক জনাই দিম আৰু বাকী ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব আৰু আছাম অটো এক্সপ্ল'ৰাৰ ছাবস্ক্ৰাইব কৰিব লাইক কৰিব ভিডিঅ'সমূহ শ্বেয়াৰ কৰিব যাতে চেনেলটো অকণমান গ্ৰ' হয় আৰু মই ভিডিঅ' বনাবলৈ উৎসাহ পাওঁ চ' তাকে কামনা কৰিছোঁ আৰু কিপ ৱাচিং আছাম অটো এক্সপ্ল'ৰাৰ বাই বাই